and care students as my class 6 my land equity lesson. My land sea is a rich and rare land. Oh, sea is a fresh and fair land. Sea is a dear and rare land. This native land of mind, no man than hers are braver. Her women's hearts never waver. I'd freely die to save her and think my lot divined. এটা এই কবিতাটোৰ কবি হৈছে থমাস অসবৰ্ণ। থমাস অসবৰ্ণ ডাভিষ্ট। এতিয়া কবিতাটোৰ অসমীয়া অৰ্থ নাও লেটছ ন' দি আছামিজ মিনিং দ্য পইম। মাই লেণ্ড, মাই লেণ্ডৰ কি বুজাইছে কবিয়ে মোৰ মাতৃভূমি বা মোৰ জন্মভূমি বুলি কৈছে। কবিয়ে নিজৰ দেশখনৰ কথা কৈছে, মোৰ দেশ, মোৰ মাতৃভূমি, মোৰ জন্মভূমি এনেকৈ। Sea is a rich and rare land. দেশখনক চি প্ৰণাম দ্বাৰা বুজোৱা হৈছে, তাই এখন মানে দেশখন চহকী আৰু বিৰল। আমাৰ দেশখন চহকী আৰু বিৰল বুলি ক'ব বিচাৰিছে নিজৰ দেশখন কবিয়ে। কি বুলি কৈছে, সম্পদশালী আৰু ক'তো পাবলৈ নহয় এখন ৰেয়াৰ লেণ্ড বুলি কৈছে, বিৰল দেশ। অ' চি ইজ ফ্ৰেছ এণ্ড ফিয়'ৰ লেণ্ড। আৰু দেশখন কবি কি বুলি কৈছে, ফ্ৰেছ, সতেজ আৰু ধুনীয়া বুলি কৈছে নিজৰ দেশখনক কবিয়ে। সতেজ আৰু ধুনীয়া বুলি কৈছে নিজৰ দেশখনক বুজাবলৈ কবি ইয়াত চি প্ৰণালী ব্যৱহাৰ কৰিছে। চি ইজ এ ডিয়াৰ এণ্ড ৰেয়াৰ লেণ্ড। কবিৰ কাৰণে দেশখন ডিয়াৰ, মৰম আৰু এনেকুৱা মৰমৰ দেশ পাবলৈ নাই, বিৰল বুলি কৈছে, ৰেয়াৰ লেণ্ড। দিছ নেটিভ লেণ্ড অফ মাইণ্ড, এইখনেই কবিৰ জন্মভূমি, মাতৃভূমি, যিখন কবিয়ে জন্মৰ পৰাই ডাঙৰ দীঘল হৈছে। নো মেন দেট হাৰ্ছ ইয়াৰ ব্ৰেভাৰ, আন কোনো মানুহেই তাৰমানে কবিৰ দেশৰ মানুহৰ সমান সাহসী নহয় বুলি কৈছে। কবিয়ে নিজৰ দেশৰ মানুহবিলাকক আন দেশৰ মানুহতকৈ সাহসী বুলি কৈছে। হাৰ উইমেনছ আৰ্টছ নেভাৰ উইভাৰ। কবিয়ে কৈছে যে তেওঁৰ দেশৰ যিবিলাক তিৰোতা, তেওঁলোকৰ হাৰ্টবিলাক কি বুলি কৈছে, দুৰ্বল বা এইটো ৱেভাৰটোত লিখা আছে উইকন আনষ্টেৰী, অস্থিৰ নহয়। মানে কবি কৈছে যে তেওঁৰ দেশৰ তিৰোতাবিলাক উইক নহয়, দুৰ্বল নহয়, মানে সাহসী আৰু স্থিৰ বুলি কৈছে, অস্থিৰ নহয়। আই উড ফ্ৰিলি ডাই টু চেভ হাৰ। কবি কৈছে যে মই মোৰ দেশক, মোৰ মাতৃভূমি বচাবৰ কাৰণে মই মৰিবলৈ কুণ্ঠা বোধ নকৰোঁ। ফ্ৰিলি ডাই মানে সহজে মৰি যাবলৈ ৰেডি আছে কবি। এণ্ড থিংক মাই লাভ ডিভাইন। আৰু কবিয়ে ভাবে নিজৰ দেশৰ ধুনীয়া আশ্চৰ্য, এই ৱণ্ডাৰফুল দেশখনৰ কথা কবিয়ে ভাবোঁ বুলি কৈছে। কবিয়ে মতে নিজৰ দেশখন বৰ ৱণ্ডাৰফুল আৰু গুড বুলি কৈছে। সেইটোৱে হৈছে কবিতাটো, থমাস অসবৰ্ণ ডাভিছ কবিজনে লিখা এটা কবিতা, সুন্দৰ কবিতা। নিজৰ মাতৃভূমি ভালপোৱা কবিৰ এই কবিতাটোৱে তাকে প্ৰকাশ পাইছে। কবিতাটোৱে নিজৰ মাতৃভূমি কিমান ভাল পায় তাৰে প্ৰকাশ। আজি ভিডিঅ' ইমান দিন আমাৰ